নিজৰ চৰিত্ৰ বনাব লাগিছিলেত্ৰৰ মানুহজনে আজি অসমৰ মানুহক কি চৰিত্ৰ পাঠ পঢ়াব আপোনালোকে সকলোৱে জানে যে পাঠ্যপুথিত চৰিত্ৰ পাঠ এইটো অসমৰ মুখ্যমন্ত্ৰীয়ে ভালকে সেইটো নপঢ়িলে তেতিয়া সেইকাৰণে তেওঁৰ চৰিত্ৰই আটাইতকৈ দুঃচৰিত্ৰ অসমৰ মানুহৰ ভিতৰত অসমৰ মানুহৰ আটাইতো ডর ডেলেঙ্কারী কীটাতে নাম আছে এ পি এস সি কলেঙ্কারী নাম উত্থাপন হয়েছিল এহাজার কোটি টাকার উত্তর কাছার কেলেঙ্কারী তার নাম উত্থাপন হয়েছিল আপনাদের সকলোৱে জানে যে কেলেংকাৰী কেলেঙ্কারী রাজসাক্ষী রাজাক্ষী কে হয় যেতিয়া কেলেংকাৰীটো জড়িত থাকে জড়িত থাকিলে জড়িত থাকে হয় মই জড়িত আছিলোঁ গতি মানে এইটির বিষয়ে কব পাক্ষী তেওঁ নিজে জড়িত আছিলে চাৰিটা কেলেংকাৰী তাৰপিছত আপোনাৰ জানেই সিটো কেলেংকাৰী কি কয় আপোনাৰ পানীৰ কেলেংকাৰীটো কি কয় আপোনাৰ কেলেংকাৰী অসমৰ ইতিহাসৰ আটাইতকৈ ডাঙৰ কেলেংকাৰী বিলাক আৰু অসমৰ ইতিহাসৰ আটাইতকৈ দুষ্কাৰ্য বিলাক যেনেকে এম এল এ বিধায়ক ক্ৰয় কৰা সব বিলাক কেলেংকাৰী তেওঁৰ দৰে চকতে পৰিছে গতিকে তেওঁ আৰু কি চৰিত্ৰপাঠ কৰাব তেওঁ প্ৰথমতে এতিয়াও মনে মনে ৰাতি আঁঠুৱাৰ তলত এবাৰ সেই চৰিত্ৰ পাঠখন এবাৰ পঢ়ি লৈ নিজৰ গাতটো অকণমান চুই চালে ভাল হ'ব যাতে জাতিটোৰ আৰু তেওঁ বেছি ক্ষতি নকৰে আৰু সামগ্ৰিকভাৱে এনে চৰিত্ৰ পাঠ ছাত্ৰ ছাত্ৰীক পঢ়োৱালে বেয়া নহয় মই আশা কৰোঁ অসমৰ মুখ্যমন্ত্ৰীয়ে নিজেও চৰিত্ৰ পাঠটো পঢ়িব তেখেতৰ পত্নীকো চৰিত্ৰ পাঠৰ লনকেইটা পঢ়ুৱাব আৰু ল'ৰা ছোৱালীকেইটাকো পঢ়ুৱাব